নমস্কাৰ। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম গড়গাঁও। কবি ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা। গড়গাঁও গড়গাঁও গড়গাঁও, কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ। দিখৌৰ সোঁতত যোৱা ভটিয়নি বল পোৱা, উভতিব খোজে মাৰ নাও, ওচৰতে দেখি গড়গাঁও। উলট পালট দেশ, কথাৰ নহয় হে, কটাৰীৰো দাবে তাৰ কাটে, বাঘ গৰু হালে হালে, একে ঘাটে পানী খালে, নগৰৰ দেও লগা ঘাটে, দেউতাতে ফুৰে হাতে বাটে। বিদেশীৰ চকুথিৰ, স্বদেশীৰ উখহিৰ, দেও লগা মানুহৰ দেশ, উজুতিত ভাগেদাৰ, কুৰহালত হৰে মান, অহা যোৱা নাই তাত শেষ, জনে জনে ভিন ভিন ভিন, সকলোৰে আছে কাম, নোহোৱাৰ নাই নাম, কাপুৰুষে সদা পাই লাজ, নাই দিন নাই ৰাতি, নাই পানী নাই মাটি, আদেশ মাথোন হয় সাজ, ইচ্ছা যেনে স্বৰ্গ মহাৰাজ। বিলত নগৰ হয়, নগৰত নৈ বয়, ধুদে তাতে বান্ধে ৰাজ আলি, কাৰেঙৰ দেও ইটা, শিল যেন ছটা ছটা, গাঠে তাত হাঁহ কণী ফালি, বনোৱাৰ নিচিগেইলানি, একে একে সকলোটি, বান্ধে গড় খান্দে মাটি, জাক জাক মাৰে বৰনাও, বঠা নাই আছে হাত, দা নাই আছে দাঁত, এনে সেনা ৰাখে গড়গাঁও, সেই দেখি শুনি তল যাওঁ। ধন্যবাদ।